কলিয়াবর জখলাবন্ধা কিলিং গাঁৱৰ আজি পুৱা উদ্ধাৰ হৈছে এটা হাতী পোৱালীৰ মৃতদেহ। স্থানীয় লোকৰ খবৰৰ ভিত্তিত জখলাবন্ধা বন বিভাগে উদ্ধাৰ কৰে হাতী পোৱালীৰ মৃতদেহটো। প্ৰায় 6-7 বছৰীয়া মতা হাতী পোৱালীটো এডৰা ধাননিৰ কাষত উদ্ধাৰ হৈছে। হাতীটোৰ মৃত্যুৰ কাৰণ নিশ্চিত হোৱা নাই যদিও বন বিভাগৰ সূত্ৰৰ পৰা জানিব পৰা মতে বিগত কেইটামান মাহ অঞ্চলটোত বিচৰণ কৰি থকা হাতী পোৱালীটো অসুস্থ আছিল আৰু চিকিৎসা প্ৰদান কৰি থকা হৈছিল। বন বিভাগে মৰণোত্তৰ পৰীক্ষাৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত প্ৰকাশ পাব হাতী পোৱালীটোৰ মৃত্যুৰ কাৰণ। হাতীটো এই অঞ্চলতে প্ৰায় 3-4 মাহ ধৰি ফুৰা চকা কৰি আছিলে। হাতীটো অসুস্থ আছিলে, হাতীটোত অলপ পেটত টিউমাৰৰ দৰে এটা মানে হেৰি হৈছিলে, ফুহা এটা হৈছিলে। হাতীটো ট্ৰিটমেণ্ট কৰি থকা হৈছিলে আৰু হাতীটো মানে প্ৰায় আৰোগ্য হৈছিলে। আজি হঠাতে হাতীটো মৃত্যু মানে হোৱা বুলি গম পালোঁ আৰু উপস্থিত হৈ দেখিলোঁ যে হাতীটো মানে মৃত্যু সেই ট্ৰিটমেণ্ট কৰি থকা হাতীটোৱে বুলি নিশ্চিত হওঁ। হাতীটো ট্ৰিটমেণ্ট হৈ আছিলে। হাতীটো কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।